প্ৰধানমন্ত্ৰী আহ্বান মৰ্মে আজি পুৱা 7 বজাৰ পৰা দেখিবলৈ পোৱা গৈছে মৰিগাঁও জিলাৰ লাহৰি ঘাটতো সকলো দোকান পোহাৰ বন্ধ ৰখাৰ দৃশ্য। ৰাজপথতো দেখা নগ'ল কোনো ধৰণৰ যান বাহন। উল্লেখ্য যে লাহৰিঘাট অঞ্চলবাসীয়ে প্ৰধানমন্ত্ৰীৰ আহ্বানক সন্মান জনাই জনতা কাৰ্ফিউত অংশগ্ৰহণ কৰি নিজকে গৃহবন্দী কৰি ৰখা গৈছে। লগতে দৈনিক বজাৰ, মাছৰ বজাৰ সকলোতে নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে। জনশূন্য পৰিৱেশত সকলোৱে মিলি কৰোণা ভাইৰাছৰ প্ৰতিৰোধ কৰিবলৈ নিজকে গৃহবন্দী কৰি ৰাখি জনতা কাৰ্ফিউ সাফল্যমণ্ডিত কৰিবলৈ লাহৰিঘাট বজাৰ ও দাঁতিয়ালবৰী চাৰিআলিৰ লগতে গ্ৰাম্য অঞ্চলবাসীয়ে। লাহৰিঘাটৰ পৰা মেহবুবানৰ ৰিপৰ্ট, অসম টুডে'।